एक समयर कथा एखन डाङर सहरत माधुरी नामर एजनी छोवाली आसिल माधुरीर माक देउताक बहु दिनर आगर परै सहरते बास करि आसिल माधुरीर माक देउताके ताक बर मरम करिसिल माधुरीये जि खुजिसिल हेइ सकलोबोर ताक माक देउताके आनि दिसिल जेतियाय तेउलोक बजारलै गैसिल तेतियाय तार बाबे नतुन नतुन उपहार आनि दिसिल ताइ पढ़ाशुनातो बर पाकैत आसिल निजर सकलोबोर काम निजे बर सुंदरकै परिपाटिकै करिसिल माधुरीर आचरण बर नम्र आसिल आरु ताइ सकलोके सहाय करिसिल ताइ निजर जीवनत सन्तुष्ट आसिल एदिन स्कूलत निजर श्रेणीलै जाउते ताइ किछुमान लरा छोवालीक देखिले माधुरीये जानिबलै बिचारिसिल जे तात कि होइ आसे हेइ बुलि ताइ लरा छोवालीकेइजनर काखलै आहिले ताइ देखिले जे लरा छोवालीबोरे ताइ बान्धवी नेहाक आगुरि आसे সিহঁতে নেহাৰ নতুন কলমটো দেখি বৰ আনন্দিত হৈ আছিল মাধুৰীৰো নেহাৰ কলমটো বৰ ভাল লাগিল মাধুৰীয়ে নেহাক সেই কলমটো খুজিলে আৰু নিজৰ বহীত ডাঙৰ আখৰেৰে নিজৰ নামটো লিখিলে তাৰ পিছত বেল বাজিলে আৰু সকলোবোৰ ল'ৰা ছোৱালী তাত সভালৈ গ'ল তাৰ পিছত বাইদেৱে মাধুৰীক চক আনিবলৈ পঠালে মাধুৰীয়ে চক আনিবলৈ শ্ৰেণীকোঠালৈ আহিলে আৰু তাই নেহাৰ বেগটো দেখিলে য'ত সেই কলমটো আছিল মাধুৰীয়ে বেগৰ পৰা কলমটো ওলালে তেতিয়াই তাই কাৰোবাৰ ভৰিৰ খোজৰ মাত শুনিলে আৰু তৎক্ষণাত কলমটো নিজৰ পকেটত থৈ দিলে মাধুৰীয়ে দেখিলে যে সেইজনী তাইৰ বান্ধৱী শ্ৰুতি আছিল শ্ৰুতিৰ গা ভাল নাছিল সেইবাবে তাই প্ৰাতঃসভাৰ পৰা উভতি আহিলে মাধুৰীয়ে তৎক্ষণাত চক লৈ প্ৰাতঃসভালৈ গ'ল কলমটো তাইৰ পকেটতে আছিল প্ৰাতঃসভাৰ পিছত ল'ৰা ছোৱালীবোৰ শ্ৰেণীকোঠালৈ পুনৰ আহিলে নেহাই বেগটো যেতিয়া খুলিলে তেতিয়া তাই সেই কলমটো দেখা নাপালে তাই কান্দিবলৈ ধৰিলে আৰু তাই নিজৰ শ্ৰেণী শিক্ষয়িত্ৰীগৰাকীক কৈ দিলে বাইদেউগৰাকীয়ে সকলোবোৰ ল'ৰা ছোৱালীক মাতিলে আৰু সুধিলে যেতিয়া প্ৰাতঃসভা চলি আছিল শ্ৰেণীকোঠাত কোন আছিল সকলোবোৰ ল'ৰা ছোৱালীয়ে শ্ৰুতিৰ ফালে আঙুলি টোৱালে শ্ৰুতি নিদোষী আছিল তাই কলমটোৰ বিষয়ে একো নাজানিছিল বাইদেউগৰাকীয়ে শ্ৰুতিক বহুত গালি পাৰিলে শ্ৰুতিয়ে কৈ আছিল যে তাই কলমটোৰ বিষয়ে একো নাজানে কিন্তু বাইদেউগৰাকী একো নুশুনিলে তাৰপিছত বাইদেউগৰাকীয়ে শ্ৰুতিক এদিনৰ সময় দিলে তুমি এতিয়াই সঁচা কথাটো কৈ দিয়া নহ'লে তুমি হেডছাৰৰ ওচৰলৈ যাব লাগিব এইবোৰ শুনি মাধুৰীয়ে বৰ ভয় খালে তাই কলমটো টানকৈ ধৰি আছিলে কিন্তু মুখেৰে একো ক'ব নোৱাৰিলে সেইদিনা সন্ধিয়া যেতিয়া মাধুৰীয়ে নিজৰ ঘৰলৈ আহিলে তাই নিজৰ ভুলটোৰ কথা ভাবি আছিল তাইৰ বাবে শ্ৰুতিয়ে শাস্তি পাব লগা হ'ল লাজত আৰু দুখত তাই গোটেই ৰাতি শুব নোৱাৰিলে পিছদিনা ৰাতিপুৱা মাধুৰী স্কুললৈ গৈ শ্ৰেণীকোঠাত সোমাওঁতে শ্ৰুতিক কান্দি থকা দেখিলে মাধুৰীয়ে সঁচা কথাটো ক'বলৈ বিচাৰিলে তেতিয়াই বাইদেউগৰাকী আহিলে তেওঁ শ্ৰুতিক সঁচা কথাটো ক'বলৈ ক'লে কিন্তু মাধুৰীয়ে তাইৰ হাতত ধৰিলে আৰু ক'লে কলমটো মোৰ ওচৰত আছে কালি মই বৰ ভয় খাইছিলোঁ মোক ক্ষমা কৰি দিয়ক মই এনেকুৱা আৰু কেতিয়াও নকৰোঁ শ্ৰেণীৰ সকলোবোৰ ল'ৰা ছোৱালী বৰ আচৰিত হ'ল মাধুৰীৰ কথা শুনি বাইদেৱে ক'লে মাধুৰী তুমি এজনী ভাল ছোৱালী নিজৰ দোষটো সকলোৰে আগত মানি লোৱাটো বৰ ডাঙৰ কথা আমি সকলোৱে ভুল কৰোঁ কিন্তু নিজৰ দোষটো মানি লৈ সেইটো সংশোধন কৰিব বিচৰাটোহে ডাঙৰ কথা তুমি শ্ৰুতিক ক্ষমা খোজা আৰু কথা দিয়া যে তুমি এনেকুৱা আগলৈ আৰু কেতিয়াও নকৰা তাৰপিছত মাধুৰীয়ে শ্ৰুতিক ক্ষমা খুজিলে আৰু নেহাক তাই কলমটো ঘূৰাই দিলে সকলোৱে হাত চাপৰি মাৰি মাধুৰীক প্ৰশংসা কৰিলে।